অত্যধিক গৰমৰ বাবে আপুনি বিছনাত পৰাৰ পিছতো আপোনাৰ টোপনি অহা নাই নেকি? ভালদৰে শুবলৈ পৰা নাই নেকি? এক ভাল লগা টোপনি আনিব আপোনাৰ এখন বিশেষ বিছনাই। বিদ্যুৎ চালিত বিছনাখন যথেষ্ট আৰামদায়ক। এই বিশেষ বিছনাখন নিৰ্মাণ কৰি উলিয়াইছে তিনিচুকীয়া জিলাৰ পানীতোলাৰ বাসিন্দা সুৰেণ বৰুৱাই। অসমৰ ভিতৰত প্ৰথমবাৰৰ বাবে তিনিচুকীয়াৰ পানীতোলাৰ এজন ব্যক্তি যাৰ নাম হৈছে সুৰেণ বৰুৱা আৰু তেখেতে এখন বিছনা আৱিষ্কাৰ কৰিছে যিখন হৈছে এচি বিছনা আৰু এইখন বিছনাতে এই মুহূৰ্তত মই বহি আছোঁ। হৈছে বিশেষ এচি বিছনা। বিছনাৰ তলত আচলতে তেওঁ কিছুমান যন্ত্ৰ ফিটিং কৰিছে য'ত আচলতে ঠাণ্ডা আচলতে অনুভৱ কৰিব পাৰিব। নিজা উদ্ভাৱনী চিন্তাৰে কঠোৰ পৰিশ্ৰম কৰি বৰুৱাই জনসাধাৰণৰ বাবে নিৰ্মাণ কৰিলে শীততাপ নিয়ন্ত্ৰণ বিছনাখন। গৰমৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আৰু নোহোৱাৰ বাবদ যথেষ্ট বেমাৰী হয় মানুহবিলাক, তাৰ পৰাও পৰিত্ৰাণ পাবৰ কাৰণে মনলৈ ভবা কিছু কথা আৰু কিছু ভাৱ লৈ এই বেডিংখন বনোৱা হ'ল। ভাবিছোঁ ৰাইজে এই বেডিংখন লৈ অতি সুখী হ'ব আৰু টোপনি ভালদৰে মাৰিব পাৰিব। সাধাৰণ পৰিয়ালসমূহৰ বাবে সুবিধা হোৱাকৈ এই বিছনাখন নিৰ্মাণ কৰি পানীতোলাত বিশেষ চৰ্চা লাভ কৰিছে সুৰেণ বৰুৱাই। প্ৰায় 4 বছৰ দিন মই লাগিছে এই বেডিংখনত লাগোতে। প্ৰথমতে বেডখন হ'ল, হোৱাৰ পিছতো তথাপিতো কিছুমান আঁকোৱা থাকি যায়। সেই আঁকোৱাবিলাক শুধৰাওঁতে আজি 4 বছৰ দিনত ক্লিয়াৰ হৈছে, লগতে পেটেণ্টো হৈছে এতিয়া বেডিংখন। এই বিছনাখন ৰাজ্যৰ বিভিন্ন ঠাইলৈ ৰপ্তানি কৰি ৰাজ্যৰ সমাদৰ লাভ কৰিছে তেওঁ। মই গুজৰাটলৈ যেতিয়া পেটেণ্টৰ কাৰণে এই বেডখন লৈ গৈছিলোঁ, লৈ যাওঁতে তাত বহু ধৰণৰ মানুহ লগ পাইছিলোঁ। তাৰপিছত তেখেতলোকে বিহাৰ, ৰাজস্থান, তাৰপিছত এফালে আপোনাৰ গুজৰাটৰ ছাইডলৈ মানুহবিলাকে মোক ভাল সঁহাৰি দি পিনে বেডিংখন দিছে। মই ৰাইজক 60,000 টকাত বেডিংখন এৰি দিব বিচাৰিছোঁ। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।